হাতত আহি পৰিছে এটি বিগ ব্ৰেকিং নিউজ। ধুবুৰী জিলা চাপৰ আৰক্ষীৰ জালত পৰিছে এগৰাকী কিশোৰীক যৌন আতিশয্য চলোৱা এজন যুৱক। যুৱকজন ৰঙামাটি চাচলাপাৰা গাঁৱৰ ৰফিকুল ইছলাম বুলি জানিব পৰা গৈছে। যুৱকজনে বিগত কেইবামাহ ধৰি এগৰাকী কিশোৰীক যৌন আতিশয্য চলোৱা উপৰিও কেইদিনমান পূৰ্বৰে পৰা নিজ গৃহত আবদ্ধ কৰি ৰাখিছিল। পিছত কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে ঘটনাৰ বিষয়ে জানিব পাৰি চাপৰ থানাত এখন এজাহাৰ দাখিল কৰে। উক্ত এজাহাৰৰ ভিত্তিত চাপৰ আৰক্ষীয়ে যুৱকজনৰ বাসগৃহৰ পৰা নাবালিকা কিশোৰীগৰাকীক উদ্ধাৰ কৰাৰ লগতে ৰফিকুল ইছলাম নামৰ যুৱকজনক আটক কৰে। পুনৰবাৰ জনাব বিচাৰিছোঁ অল আছাম নিউজ 30 দৰ্শকসকলক, ধুবুৰী জিলা চাপৰ আৰক্ষী জালত পৰিছে এগৰাকী কিশোৰীক যৌন আতিশয্য চলোৱা এজন যুৱক। যুৱকজন ৰঙামাটি চাচলাপাৰা গাঁৱৰ ৰফিকুল ইছলাম বুলি জানিব পৰা গৈছে। যুৱকজনে বিগত কেইবামাহ ধৰি এগৰাকী কিশোৰীক যৌন আতিশয্য চলোৱাৰ উপৰিও কেইদিনমান পূৰ্বৰে পৰা নিজ গৃহত আবদ্ধ কৰি ৰাখিছিল। পিছত কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে ঘটনাৰ বিষয়ে জানিব পাৰি চাপৰ থানাত এখন এজাহাৰ দাখিল কৰে। উক্ত এজাহাৰৰ ভিত্তিত চাপৰ আৰক্ষীয়ে যুৱকজনৰ বাসগৃহৰ পৰা নাবালিকা কিশোৰীগৰাকীক উদ্ধাৰ কৰাৰ লগতে ৰফিকুল ইছলাম নামৰ যুৱকজনক আটক কৰে। নিউজ ডেস্ক ৰিপৰ্ট, অল আছাম নিউজ 30। বাৰ 10 তাৰিখে আবেলি চচলাপাৰা পাৰ্ট 2 নাবালিকা 3 দিন ধৰি নিখোজ হৈ আছে, নিৰ্দেশ হৈ আছে বুলি এখন অভিযোগ দিয়ে। ফলত আমি তেওঁ মোবাইল নাম্বাৰ মাৰি চাই গম পাওঁ যে তেওঁ ছোৱালীজন, তেওঁৰ লোকেশ্যন অন্য ঠাই দিছে যদিও আমি চচলাপাৰা যাওঁ। চচলাপাৰা এৰিয়াটো আমি তালাচী কৰোঁ। তাৰপিছত উপদিনাখন নাপালোঁ যদিও গাঁৱৰ মানুহক কৈ আহোঁ যে ছোৱালী ইয়াৰ ভিতৰতে আছে, গতিকে আপোনালোকে যাতে চাব। নেক্সট দিনা ৰাতিপুৱা প্ৰায় 7টামান বজাত পুৱা 7টামান বজাত গৈ প্ৰথমে ল'ৰাটোক ঘৰত গৈ কাৰেক্ট কৰোঁ, আৰু ছোৱালীজনী তেওঁ নিজা ঘৰতেই আছিলে, ছোৱালীজনী অকলেই আছিলে। আৰু এটা ছিষ্টেম আছে ঘৰটো, যিহেতু মাটি ঘৰ, দৰ্জাখন বাহিৰ ফালে তলা মাৰি থয় কিন্তু মানুহ ভিতৰত সোমাই থাকে। তাৰমানে দৰ্জাৰ তলেদি মাটি দকে গাঁত খনা আছে, এইটো ছিষ্টেমকৈ হাতটো ভৰাই তেখেত চাবিটো মাৰি থয়, বাহিৰফালে মাৰি থয়। মানুহে গ'লে ভাবে যে ঘৰত মানুহ নাই, হিচাপে ছোৱালীজনী তাতে পাওঁ। ছোৱালীজনী ছিষ্টেম যে কেনেকৈ তজা মৰা আছে সেইটো সুধিছোঁ, বোলে এইটো ছিষ্টেমত মাৰোঁ। পিছত ছোৱালীজনীক সুধি ল'ৰাজন যিজন আছামী, তেওঁৰ নাম হ'ল ৰফিকুল ইছলাম, এনে ৰাহুল বুলি কয়। তেখেতৰ পৰাই আজি 1-1.5 বছৰমানৰ পৰাই ভালপোৱা কৰি আছে। এতিয়া ল'ৰাটোক কাৰেক্ট কৰি এতিয়া মহামান্য আদালতলৈ প্ৰেৰণ কৰিবলৈ যত্নবান আছোঁ।